নমস্কাৰ সকলোকে, পুৱাৰ প্ৰাতঃ সম্ভাষণ জ্ঞাপন কৰিছোঁ। পুৱাৰ উদিত সূৰ্যৰ কিৰণে সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ আৰু আনন্দৰ বন্যা। ইয়াকে কামনা কৰি আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ দিনটোৰ তাৎপৰ্য। আজি জানুৱাৰী মাহৰ 11 তাৰিখ, বৃহস্পতিবাৰ, 2024 বৰ্ষ, আৰু অসমীয়া লেখেৰে পুহ মাহৰ 25 তাৰিখ 1945 হওক। আজিৰ দিনটোৰ বিশেষ তাৎপৰ্য ইয়েই যে 1613 চনত মোগল সম্ৰাট জাহাংগীৰে ইষ্ট ইণ্ডিয়া কোম্পানীক চুৰাটত কাৰখানা স্থাপনৰ অনুমতি প্ৰদান কৰে আজিৰ দিনটোতেই। 1966 চনৰ ৰাছিয়াৰ তাস্কণ্ডত লাল বাহাদুৰ শাস্ত্ৰীৰ মৃত্যু হৈছিলো আজিৰ দিনটোতেই, আৰু সেই বছৰেই তেওঁলৈ মৰণোত্তৰভাৱে ভাৰতৰত্ন সন্মান প্ৰদান কৰা হয়। এতিয়া আহিছোঁ দিনটোৰ শুভবাৰ্তালৈ, যে হাঁহি ধুনীয়া হয় হাঁহিব জানিলে, কথা ধুনীয়া হয় ক'ব জানিলে, মন ধুনীয়া হয় পৰিষ্কাৰ হ'লে, আৰু সম্পৰ্ক ধুনীয়া হয় বিশ্বাস আৰু বুজা পৰা থাকিলে। ধন্যবাদ।